Hello friends, স্বাগতম জনাইছো আমাৰ ডিজিটেল সাৰ্ভিসলৈ। আজি আপোনালোকে সৰুকে এটা ভিডিও বনাই দেখুৱাম। অনলাইন এপ্লাই কৰোতে ডাঙৰ ফাইল এনেকুৱা ডাঙৰ ফাইল 632 KB আছে। এইটো ফাইল কেনেকৈ সৰু কৰিব পাৰি, সৰু কৰি সেইটো ঠাইত 200 KB বা 150 KB বনাব পাৰি। স্ক্যানাৰৰ সহায় নোলাগে এইটো মোবাইলেৰে কেনেকৈ সেই PDF খন সৰু কৰিব পাৰি সেইটো বস্তু দেখাবলৈ আজিৰ আমাৰ এই ভিডিও। সো দেৰি নকৰি আহক আমি ভিডিওটো আৰম্ভ কৰো। সো হেতু কৰিবলৈ আমি প্ৰথমতে ব্ৰাউজাৰ এটা ওপেন কৰিম। যেহেতু আমি PDF ফাইল এখন সৰু বনাব খুজি আছো, এই কাৰণে গুগলত নহলে ব্ৰাউজাৰত এড্ৰেছ বাৰত আমি সাৰ্চ কৰি দিম PDF reducer REDUCER। এইখিনি লিখি সাৰ্চ কৰি দিয়াৰ পিছত সব আমাৰ ইয়াৰ বহুত কেইটা ওয়েবসাইট দেখুৱাব। ইয়াতে আপুনি এই ওপৰৰ এইটো লিংকত ক্লিক কৰিব www.ilovepdf.com। এতে এনেকে ক্লিক কৰি দিব, এইটো পেজ আহি পাব। এইটো পেজ অহাৰ লগে লগে আপুনি চাব ইয়াতে সিলেক্ট PDF ফাইলছ বুলি লিখা আছে। ইয়াতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যোনটো ফাইল সৰু কৰিব লাগে, যেটো মোৰ ফাইলটো ল্যাপটপৰ ডেস্কটপত আছে, সো মই ডেস্কটপত ক্লিক কৰিছো। ইয়াত তাৰ পিছত নিউ ফোল্ডাৰ বুলি এটা আছে, এটা চাওক স্ক্যান 1 বুলি লিখা আছে। PDF সাইজ মই দেখাই দি আছো। PDF সাইজ কিমান আছে আগতে যদিও দেখাইছো, এবাৰ 632 KB আছে। সো আমি এই ফাইলটো লৈছো। এতিয়া ইয়াত আহাৰ লগে লগে চাব ইয়াতে ৰিকমেন্ডেশন এটা দিছে। যদি আমি এটো ৰিকমেন্ডেশন লয়ও কম্প্ৰেছ কৰি দিও, তথাপিও আমাৰ সাইজটো সৰু আহিব। আৰু যদি ইয়াতকে আৰু বেছি সৰু লাগে তাহলে এই এক্সট্রিম কম্প্ৰেছনত ক্লিক কৰিব, কিন্তু ইয়াত কোৱালিটিটো অলপ বেয়া হৈ যাব। যেনটো ডকুমেন্টস আছিল ডকুমেন্টসৰ কোৱালিটি বেয়া হৈ যাব, সেইকাৰণে ৰিকমেন্ডেড এইটোৱে হয়। আমি সৰু বনাম কিন্তু কোৱালিটিটো লুজ কৰিব নালাগে। সো কম্প্ৰেছ PDFত ক্লিক কৰি দিম। ইয়াৰ পিছত যোনটো PDF আমি আপলোড দিছিলো সেই PDF খন নিজে নিজে ডাউনলোড হৈ আছে। ইয়াতে তলতে চাব পাৰে যে নিজে নিজে ডাউনলোড হৈ। এতিয়া PDF মোৰ ব্ৰাউজাৰত ওপেন হৈ আছে আৰু এইটো চাব কোড ডাউনলোড হ'ল। ফাইল তাৰ পিছত C user ডাউনলোড scan 1 compressed বুলি লিখা আহিল। compressed বুলি লিখি আহা আমি ইয়াৰ পৰা লৈ আহো ডাউনলোড scan 1 compressed। এই ফাইল ইয়াৰ পৰা Ctrl X টিপি আৰু ইয়াতে Ctrl V টিপি পেষ্ট কৰি দিও। ইয়াৰ পৰা ইয়ালে গৈছে। সো আমাৰ এইটো ডাউনলোডটো নালাগে এতিয়া। এইটো আমাৰ আহি গল। সব এইটো আছিল আমাৰ 632 আৰু এইটো কিমান হৈছে 85.9। 100 KBৰ তলত আহি গৈছে। আৰু ওপেন কৰিলে কোৱালিটিটো চাব পাৰিম। ইয়া চাওক কোৱালিটিও বেয়া হোৱা নাই, গোটেইখিনি বুজিব পাৰিছে। সো আজিৰ ভিডিওটো ইমানে। আশা কৰো আপোনালোকে এইখিনিৰ দ্বাৰা উপকৃত হ'ব ভৱিষ্যতে। বাই, ভালে থাকিব সবাই। বন্ধুসকল, আমি বনোৱা ভিডিওবোৰ চাই আপুনি যদি উপকৃত হয় বা ভাল লাগে তেতিয়াহ'লে আমাৰ চেনেলখন সাবস্ক্ৰাইব কৰিব আৰু ভিডিওবোৰ লাইক কমেন্ট কৰি আমাক উৎসাহ দিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। TMIDS।